বেগম জানৰ নূৰ মানে ৰিমজিম্বা বেহৰবাৰীৰ কমলদা পুৰা হৈ আছে। কি খবৰ আপোনালোকৰ? আজি মই উপস্থিত আছোঁ ৰেঙনি অফিচ, মানে জুৰদত কুণ্ডৰপুৰত যিটো আছে ৰেঙনি অফিচ, তাত মই উপস্থিত আছোঁ। আৰু কিয় আহিছোঁ, কি কথা, সকলোবোৰ গম পাব লাহে লাহে। গতিকে ভিডিঅ'টো একদম শেষলৈ চাই থাকক, খুব ইণ্টাৰেষ্টিং হ'ব। আৰু ৰেঙনি অফিচৰ সকলোবোৰ মই দেখুৱাম, আৰু কাক কাক লগ পাইছোঁ আপোনালোকে দেখিবলৈ পাব, আৰু মই কি কৰিছোঁ ইয়াত সব জানিব পাব। গতিকে সেই ভিডিঅ'টো একদম শেষলৈ চাব। আৰু এতিয়া অলপ ভিতৰলৈ সোমাই যাওঁ, পলক পলক। আৰু এয়া দেখিছেই নহয়, বাহিৰত এটা গেলা নালা, আৰু এইটো এখন মোৰ স্কুটি। এতিয়া আমি ভিতৰত যাওঁ, বলক মোৰ লগত। আৰু ভিতৰলৈ সোমাই আহি মই কাক লগ পালোঁ জানেনে? বেগম জানৰ, নামটো কি আছিলে বেগম জানৰ আপোনাৰ? নূৰ, মানে ৰিমজিম্বা। এতিয়া বেগম জান কৰি আছে ন ৰিমজিম্বা, তাত হৈছে নূৰ। কি ক'বা ৰিমজিম্বা বেগম জানৰ বিষয়ে? তোমাক অল দ্য বেষ্ট দিছোঁ চেনেলটোৰ বাবে, আৰু বেগম জান চাই থাকিব, চাই থাকিব। এইটোৱে হৈছে ৰেঙনি অফিচ, মানে ষ্টুডিঅ', য'ত কেইবাখনো চিৰিয়েলৰ শ্বুটিং কৰা হয়। আৰু এইটো হৈছে পাকঘৰ, মানে ইয়াত ফাচাদ বনায়, কিন্তু ইয়াত বেহৰবাৰীৰো শ্বুটিং কৰা হয়, যিটো পাকঘৰ মোহনৰ চাহৰ দোকান হিচাপে দেখুৱায়। বাৰু এইবাৰ বলক মেকআপ ৰুমলৈ। আৰু এইটোৱে হৈছে মেকআপ ৰুম, যিহেতু মই বহুতেই সোনকালে আহি পালোঁ, সেইকাৰণে কোনোৱে অহা নাই, অকলে মই আছোঁ ভিডিঅ' কৰি। আইনাত নিশ্চয় মোক দেখিছেই। আৰু এতিয়া মোৰ আহিব আৰু মেকআপ কৰা সময়। আৰু এনেকৈয়ে কিছু সময় পিছতে মই মেকআপ কৰিব আৰম্ভ কৰি দিলোঁ। ওচৰত দেখিছেই নহয়, সেউজীয়া টপ পিন্ধাগৰাকী হৈছে বেহৰবাৰী আউটপোষ্টৰ সুস্মিতা বাইদেউ, আৰু মোৰ ওচৰত আছে এয়া ভ্ৰান্তিবা। ভ্ৰান্তিবা আৰু সুস্মিতা বাইদেউৰ মাজত মই, বাপৰে ভাগ্যই বেলেগ। এতিয়া চাব পাৰে মই মেকআপ চেকআপ ললোঁ আৰু আহি পালোঁ। এতিয়া শ্বুটিং আৰম্ভ হ'ব, আপোনালোকক অলপমান আভাস দেখুৱাম, চাই থাকক আৰু ভিডিঅ'টো শেষলৈ চাই থাকক। আৰু শ্বুটিঙৰ লোকেশ্যন পাবলৈ হ'লে এই চিৰিকেইটা উঠি লেফ্ট ছাইড ঘূৰিব লাগিব, আৰু এনেকৈ গৈ গৈ হে কমলদাচোন শুই আছে। আৰু ইয়াতে বেহৰবাৰী শ্বুটিঙো কৰা হয়, আৰু নেক্সট ৰুমটোত হ'ব আমাৰ শ্বুটিং, আৰু এই ঘৰটোৰ ভিতৰতেই হ'ব আমাৰ চিৰিয়েলখনৰ শ্বুটিং, যিখন চিৰিয়েলৰ নাম হৈছে লকডাউন। মানে লকডাউনৰ আমাৰ ষ্টৰিটোৰ নাম হৈছে প্ৰয়োজন দিব নেক্সট সোমবাৰে, মানে অহা সোমবাৰে 7:30 বজাত। গতিকে চাবলৈ নাপাহৰিব। আৰু এইটো হৈছে বেডৰুম, আৰু ইয়াত আছে সকলোবোৰেই আছে। এতিয়া কেমেৰা ঠিক কৰি আছে দাদাকেইজনে, কাৰণ আমাৰ শ্বুটিং এতিয়া আৰম্ভ হ'ব। আৰু এইটো ড্ৰয়িং ৰুম, ডাইনিং ৰুম আৰু কিটচেন ৰুম একেলগেই আছে। এতিয়া এওঁলোকৰ শ্বুটিং চলি আছে, আৰু এওঁলোক কোন হৈছে সকলোবোৰ মই কৈ দিম। আৰু এইফালে আকৌ শ্বুটিং চলি আছে, এওঁৰ মানে এওঁ মোৰ কোন হৈছে চিৰিয়েলখনত সকলোবোৰ জনাম। সৈতে আপোনালোকক চিনাকিও কৰোৱাই দিম, মোৰ মা কোন হৈছে, দেউতা, ডাইৰেক্টৰ দাদা, সকলোৰে লগত চিনাকি কৰাই দিম। কেমেৰামেন দাদা, হাই দি দিয়ক, হাই হাই দি দিয়ক, ফটো মাৰা নাই। ডাইৰেক্টৰ ছাৰ খগেন দা, আৰু আমি কৰি আছোঁ এতিয়া লকডাউন। মই এইটো ভিডিঅ'ৰ পৰা ক'ব বিচাৰিছোঁ যে খগেন দাক বহুত বহুত থেংক ইউ মোক যে চান্স দিছে কৰিব কাৰণে। ভাল কাম কৰিছা তুমি, এনেকৈ কৰি থাকিলে দেই, ঠিক আছে। আৰু মোৰ দেউতা হৈছে এখেত, নমস্কাৰ, বহুত টেলেণ্টেড মানুহ, নাটক কৰে, থিয়েটাৰ ভাল এক্টিং কৰে, বঢ়িয়া, থেংক ইউ দাদা, এনে দেউতা। আৰু আহক মই চিনাকি কৰাই দিওঁ, মোৰ মা হৈছে এখেত, আপোনালোকে সকলোৱে চিনি পায় চিনাকি মোক, শৰ্মিষ্ঠা বা বেহৰবাৰীটো আছিলে টুটুমণি বুলি। আৰু এয়া শ্যামলদা, মেকআপ আৰ্টিষ্ট, বহুত ভাল সুস্মিতা বা, চৰি চৰি সুস্মিতাই আহিছে, শৰ্মিষ্ঠা বা কিবা এটা কৈ দিয়ক। ভাল লাগিছে, এবাৰ তাইৰ লগত প্ৰথম কাম কৰি আছো, ভাল লাগিছে মধুস্মিতাৰ লগত কাম কৰি, আৰু অনাগত দিনত তাই আৰু ভাল ভাল কাম কৰি যাওক, শুভেচ্ছা থাকিলে। আৰু কৈ দিয়ক ছাবস্ক্ৰাইব কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু এই বাটনটো ক্লিক কৰিব, আৰু তাইক আৰু আপোনালোকে বেষ্ট উইচেছ দি যাব যাতে তাই আৰু ভাল ভাল কাম কৰি যায়। টেলেণ্টেড মানুহৰ লগত কাম কৰিব পাইছো, মোৰ খুব ভাল লাগিছে। আৰু কথা এটা কৈ দিওঁ, বা মানে বা মোৰ মা হৈছে, ডেকা মা এগৰাকী পাইছো, খুব ভাল লাগিছে, ভাল লাগিছে ইমান মৰম লগা ছোৱালী এজনী পাইছো। আৰু দেউতা নমস্কাৰ,
আৰু মাছ এক জৰত কেমেৰা মই ভাল নহয় পপে এই যোনটো মই দেখাই আছো বাম কেমেৰা কৰি আছে কোনে জানে নে কেমেৰা মেন এই জন আৰু এতিয়া শট মোৰ নাই মোৰ জিকৰ কি মা হৈছে আৰু বান্ধৱী হৈছে তেওঁৰ শট চলি আছে এই আছে আৰু মোৰ নাই কাৰণে মই এতিয়া বহি আছো সকিত এইটো কেমেৰা পাৰ্চন ই মানে মোৰ ফালে চাই চাই কিবা ডাউন দি আছে নে কি কৰিছে সিয়ে জানিব তো চাব পাৰে মা হৈছে এইজনী মোৰ মানে ফ্ৰেণ্ড হৈছে চিৰিয়েলখনত আৰু চিৰিয়েলখন কিন্তু আপোনালোকে নোচোৱাকৈ নাথাকিব কি ফালতুৰে তো আপোনালোকক মই দেখুৱাই যাম অলপ অলপ শ্বট বেছি দেখাব নোৱাৰো কাৰণ ইয়াত এলাও নাই কেমেৰা কৰা তো যিখিনি পাৰো দেখুৱাই যাম আপোনালোকে চাই দিব আৰু চিৰিয়েলখন কিন্তু চাবলৈ নাপাহৰিব যিহেতু মই আছো অৱশেষত মোৰ পাল আহি পৰিলে যদিও শর্মিষ্ঠা বাই ডান্স কৰিব নাজানো বুলি কৈছিলে কিন্তু তেখেতে বহুত ভালকৈ ট্রাই করলে আর সেইকাৰণে বেয়া হোৱা নাই ভালেই হৈছে আপোনালোকে কমেন্টত জনাবচোন কেনেকুৱা পালে আৰু আমি এতিয়া আছো মানে এটা ডাবিং ৰুম এটা চাইছে নহয় ডাবিং ৰুম এটা আন্ধাৰ থাকে আৰু আহিছে নিহালি এতিয়া অলপ পিছত ডাবিং দিম আৰু মোৰ ডাবিং দিয়া একদম শেষ হৈ গ'ল আৰু এতিয়া ডাবিং দি আছে বেগমজানৰ ৰিমজিম বায়ে আৰু এই দাদাজনেই সেইবোৰ চব মিলাই আছে আমাৰ শ্বুটিং খতম আজিৰ পৰা পেক আপ আমাৰ শ্বুটিং চলিছিল পাঁচ দিন আৰু এয়া চব ঠিক ঠাক কৰি আছে কেমেৰা চেমেৰা ডাইৰেক্টৰ চৰ্ট অলপ নিজেই থাকে আৰু তুমি কি কৰা কৰি দিয়া এবাৰ শর্মিষ্ঠাৰ পৰা আচলতে মই বহুত শিকিলো সকলোৱে শিকাইছে তো আজিলৈ বাই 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 আৰু শ্বুটিং কৰি থকাৰ মাজতে মই লগ পাইছিলোঁ প্ৰীতি কংকনা বাক তেখেত বহুত ব্যস্ত থকাৰ বাবে ভিডিঅ' কৰা নহ'ল সেইকাৰণে ফটো এখনেই উঠিলোঁ গতিকে ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰি দিব শ্বেয়াৰ কৰি দিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ কিন্তু নাপাহৰিব আৰু লগতে এইটো কথাও কৈ দিওঁ যে সোমবাৰে মানে অহা সোমবাৰে গধূলি 7:30 বজাত ৰেঙনিত লকডাউন চাবলৈ কিন্তু একদম নাপাহৰিব বাই বাই